সন্ত্রাসীর কাল রূপ দেখিলে গর্ভঙাবাসীয়ে। মহানগরীর হবিবর্তী গর্ভঙাত প্রকৃতির ধ্বংসলীলা। প্রচণ্ড ধুমুহাত উভালি পড়িল প্রকাণ্ড প্রকাণ্ড গছ। ধুমুহাই এফালর পরা ঢাহি মুহি দিলে ঘর দুয়ার। ধুমুহা শিলাবৃষ্টিত বহু সময় আবদ্ধ হয়ে পড়িল 300+ লোক। গর্ভঙাত জলপ্রপাত চাবলৈ গৈছিল এই লোকসকল, কিন্তু হঠাৎ অহা ধুমুহাই নিমিষতে ললে কাল রূপ। ধুমুহা বরষুণত ঘন বনাঞ্চলত আবদ্ধ হৈ পৰিল 10 শিশু মহিলাসহ 150+ লোক। ধুমুহাত গছ পৰি বিধ্বস্ত কেইবাখনো বাহন, ক্ষতিগ্রস্ত হৈছে 5 চাৰিচকীয়া বাহন। ঠিক আহিব ওলাম আৰু, পুৰা বতাহ বৰষুণ প্লাছ তাৰপিছত আপোনাৰ গছ গছনি ভাঙি গ'ল। আপোনাৰ দামী দামী গাড়ী বহুত ভাঙিছে বাৰু, আপোনাৰ গ্ৰেনাইট নিয়স, টাটা হেৰিয়াৰ, টাটা চাফাৰী, এনেকুৱা বহুত গাড়ী নষ্ট হৈছে। দেওবাৰে পৰিয়ালসহ জলপ্ৰপাত চাবলৈ গৈ ভয়ংকৰ দুৰ্দশাত পৰে এই লোকসকল। ঘন অন্ধকাৰ অটুট হাবিৰ মাজত আবদ্ধ হৈ পৰা লোকসকলে সহায় বিচাৰে মহানগৰ প্ৰশাসন বন বিভাগৰ। আবদ্ধ লোকসকলক উদ্ধাৰৰ বাবে লাগিল 12 আৰক্ষী, NDRF, SDRF, অগ্নি নিৰ্বাপক বাহিনীয়ে অভিযান চলাই উদ্ধাৰ কৰে আবদ্ধ লোকসকলক। আনহাতে ধুমুহা শিলাবৃষ্টিত ক্ষতিগ্রস্ত হৈছে কেইবাখনো গাঁও। উলুবাৰী, পাহম জিলা, নতুন গর্ভঙা, তনুমুলি পথাৰ, ডেকা পথাৰ, আমৰেং, জালুক পাহাম, মাতাং, ভালুকখোৱাকে ধৰি গর্ভঙাৰ স্থানীয় লোকৰ বিস্তৰ ক্ষতি সাধন হয়। কিন্তু ইয়াৰ মাজতো আবদ্ধ লোকসকলক গছ কাটি পথ মুকলি কৰি উদ্ধাৰ কৰে স্থানীয় লোকে। বৰ জোৰকে ধুমুহা আহিছিলে, একদম পুৰা গছ চছ পৰি একদম পুৰা ভাঙি চাঙি, বৰ অল্প আছিলে, পুৰা ভাঙিছে ভাঙিছে মানে ইয়াৰ ওপৰত হেৰি পৰিছে, গছ এডাল পৰিছে। ভিতৰততো 50-60টামান গাড়ী আছিল। ফৰেষ্টত মানে বৰষুণ দিয়ে আছিলে, ফৰেষ্ট আহোঁতে আহোঁতে 6:30-7 বাজিছিল। কেমেৰাৰ আগত নিজৰ দুখৰ কাহিনী বিৱৰি ক'লে ধুমুহাত ক্ষতিগ্ৰস্ত ভুক্তভোগীয়ে। বতাহ বৰষুণ আহি কিনে এনেকৈ ঘৰ চৰ অৱস্থা একদম নাইকিয়া বনাই দিছে আৰু। এতিয়া ধান খেতি নাই, কাপোৰ কানি ক'ত উৰাই লৈ গ'ল, টিং চিং উৰাই লৈ গ'ল, এতিয়া নাই আৰু, অৱস্থাই নাই আৰু। ঘৰ গছ গছনিও নাই, তামোল চামোল গোটেই ভাঙি উৎপাত। ইফালে নির্বাচনী প্রচারৰ মাজতে দুর্যোগৰ খবৰ পোৱাত ৰাইজৰ দুখৰ সমভাগী হবলৈ ক্ষতিগ্ৰস্তসকলৰ কাষত থিয় হল গুৱাহাটী সমষ্টিৰ কংগ্ৰেছৰ সাংসদ প্ৰাৰ্থী মীৰা বৰঠাকুৰ। বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট।